ইয়াৰ মান নতুন বাইক ল'ব আহিছো ৰস্ত আহক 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 খবৰটো কৈছে আজি মই কথা পাতিম ডিম্পু বৰাৰ বিষয়ে তো মোৰ ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ যে ডিম্পু বৰা এখন নতুন বাইক ল'ব কিন্তু কি বাইক ল'ব কোৱা আছিল তো ফাইনেলি ডিম্পু বৰা বাইক ল'লে কি বাইক লৈছে সৰু ভিডিঅ'টো আমি চাই লওঁ এইখনে হৈছে মোৰ ইয়াৰ মান আজিৰ পৰা এইখন চলালো মই আৰ দক দে ভিডিঅ' চাব মোৰ দিম দক টাটা বাই বাই।